চন্দ্ৰত বাৰু কি আছে যাৰ বাবে বিশ্বৰ বহু দেশৰ চকু এতিয়া চন্দ্ৰৰ দক্ষিণ প্ৰান্তত? ভাৰতে কিয় চন্দ্ৰপৃষ্ঠৰ দক্ষিণ প্ৰান্তত যাবলৈ সাহস কৰিছিল? এনেধৰণৰ চন্দ্ৰৰ লগত জড়িত বহুকেইটা প্ৰশ্নৰ উত্তৰ আজি এই ভিডিঅ'টো আপোনালোকে পাব। গতিকে ভিডিঅ'টি স্কিপ নকৰাকৈ শেষৰলৈকে চাই থাকিব। তেতিয়াহ'লে নমস্কাৰ বন্ধুসকল, যোৰহাটৰ পৰা মই ৰোহিত, স্বাগতম মোৰ এই নতুন ভিডিঅ'টিলৈ। পৃথিৱীৰ পৰা চন্দ্ৰটো দেখিবলৈ যিমান ধুনীয়া, প্ৰকৃততে সিমান ধুনীয়া নহয়। চন্দ্ৰটো দাগ আছে, আমি সদায় দেখা সেই চন্দ্ৰপৃষ্ঠত প্ৰকাণ্ড প্ৰকাণ্ড দগাত আছে আৰু বহু ৰহস্য সোমাই আছে। আজিলৈকে কোনেও সাহস কৰিব পৰা নাই চন্দ্ৰপৃষ্ঠৰ দক্ষিণ প্ৰান্তলৈ যাবলৈ। দক্ষিণ প্ৰান্তত কি আছে কোনেও সঠিকভাৱে ক'ব নোৱাৰে। চন্দ্ৰত কি এনে ঐশ্বৰিক শক্তি আছে যি শক্তিয়ে বাহিৰৰ যন্ত্ৰ তালৈ যোৱাত বাধা দিয়ে? পৃথিৱীৰ দৰে চন্দ্ৰটো বাৰ্মুডা ট্ৰায়াংগল আছে নেকি? শুনিবলৈ কাল্পনিক যেন লগা চন্দ্ৰৰ কাহিনীটো প্ৰকৃততে কি, শুনিলে আপুনি আচৰিত হৈ ৰ'ব। ভাৰতৰ চন্দ্ৰযান দুইৰ অভিযান, প্ৰতি ঘণ্টাত 21,500 কিলোমিটাৰ দ্ৰুতগতিত চন্দ্ৰপৃষ্ঠলৈ যাত্ৰা আৰম্ভ কৰা চন্দ্ৰযান দুইৰ শেষ পৰ্যায়লৈ এই গতি প্ৰতি ঘণ্টাত 500 কিলোমিটাৰ হ্ৰাস কৰা হৈছিল। লেণ্ডাৰ বিক্ৰম চন্দ্ৰপৃষ্ঠৰ পৰা মাত্ৰ 2 কিলোমিটাৰ দূৰত্ব থকা অৱস্থাত সংযোগ বিচ্ছিন্ন হৈ পৰে আৰু বিক্ৰম লেণ্ডাৰ সন্ধানহীন হৈ পৰে। এই অভিযানৰ সময় আছিল 14 দিন। এই 14 দিনৰ ভিতৰত আমেৰিকাৰ অৰ্বিটেও বহু চেষ্টা কৰি লেণ্ডাৰ বিক্ৰমৰ সন্ধান উলিয়াবলৈ সক্ষম নহ'ল। ব্ৰিটেইন, ৰুছ, অষ্ট্ৰেলিয়াৰ মহাকাশ কেন্দ্ৰৰ পৰাও লেণ্ডাৰ বিক্ৰমলৈ বাৰ্তা প্ৰেৰণ কৰা হৈছিল, কিন্তু কোনেও সফলতা লাভ কৰিব নোৱাৰিলে। চন্দ্ৰপৃষ্ঠৰ দক্ষিণ প্ৰান্তত এতিয়ালৈকে কোনেও ভৰি দিব পৰা নাই। ইয়াৰ ৰহস্য কি? আমেৰিকা, ৰাছিয়া, চীন, ব্ৰিটেইনকে ধৰি বিশ্বৰ বহু উন্নত দেশেও আজিলৈকে চন্দ্ৰপৃষ্ঠৰ দক্ষিণ প্ৰান্তত ভৰি দিবলৈ সক্ষম হোৱা নাই। পৃথিৱীৰ দৰে চন্দ্ৰপৃষ্ঠত বাৰ্মুডা ট্ৰায়াংগল আছে নেকি, নে কোনোবা বাহিৰা শক্তিয়ে বাধা প্ৰদান কৰি আছে ইয়াত? চন্দ্ৰত বাৰু কি আছে বিশ্বৰ বহু দেশৰ চকু এতিয়া চন্দ্ৰপৃষ্ঠৰ দক্ষিণ প্ৰান্তত? 1959 চনত প্ৰথমে চন্দ্ৰৰ দক্ষিণ প্ৰান্তৰ ফটো প্ৰকাশ পাইছিল। তেতিয়াৰ পৰা 60 বছৰ কোনেও সাহস কৰিব পৰা নাছিল চন্দ্ৰপৃষ্ঠৰ দক্ষিণ প্ৰান্তলৈ যাবলৈ। দক্ষিণ প্ৰান্তত ৰাতিৰ ভাগত 200 ডিগ্ৰী চেলচিয়াছ আৰু দিনৰ ভাগত 150 ডিগ্ৰী চেলচিয়াছ তাপমান হয়, য'ত সকলোবোৰ যন্ত্ৰপাতি হৰণ যাম বিকল হৈ পৰে। চন্দ্ৰপৃষ্ঠত বহু অৰবকোটি সম্পত্তি আছে নেকি? চন্দ্ৰপৃষ্ঠৰ দক্ষিণফালে থকা সম্পত্তি যদি পৃথিৱীলৈ আনিব পাৰি, তেন্তে আগন্তুক 10 বছৰ পৃথিৱীৰ সকলো সমস্যা দূৰ হ'ব আৰু এই সম্পত্তি যাৰ হাতত আছে সেইখন দেশ হ'ব বিশ্বৰ আটাইতকৈ ধনী আৰু শক্তিশালী দেশ। চন্দ্ৰপৃষ্ঠৰ দক্ষিণ প্ৰান্তত আছে প্ৰচুৰ পৰিমাণৰ হিলিয়াম। 1972 চনত আমেৰিকাৰ ভূবিজ্ঞানী হৰিছন স্মিথে এই কথা প্ৰকাশ কৰিছিল। নাছাৰ মতে চন্দ্ৰপৃষ্ঠৰ দক্ষিণ প্ৰান্তত প্ৰায় 11,00,000 মেট্ৰিক টন হিলিয়াম আছে। সেই হিলিয়াম যদি বিশ্বৰ কোনো দেশে আনিব পাৰে, সেইখন দেশ বিশ্বৰ ভিতৰৰ আটাইতকৈ ধনী আৰু শক্তিশালী দেশ হিচাপে পৰিগণিত হ'ব। গতিকে বন্ধুসকল, আপোনালোকে এই ভিডিঅ'টিত গম পালে যে চন্দ্ৰপৃষ্ঠত কি আছে আৰু সকলো দেশে চন্দ্ৰপৃষ্ঠলৈ যোৱাৰ ইমান চেষ্টা কিয় কৰি আছে। আপোনালোকে এই ভিডিঅ'টিত সেইবোৰ বিষয়ে গম পালে। গতিকে আজিলৈ ইমানে। যদি আপোনালোকক এই ভিডিঅ'টো ভাল লাগিছে, লাইক কৰিব, লগতে চেনেলটোক ছাবস্ক্ৰাইব কৰিব লাগে, ওচৰত থকা বেল আইকনত অল ছিলেক্ট কৰি দিব, যাতে কোনো এটি নতুন ভিডিঅ' আপলোড হোৱাৰ লগে লগে নটিফিকেশ্যন আপুনি পাই যায়। থেংকছ ফৰ ৱাচিং।